Hello guys, good morning, welcome back to my YouTube channel Bhargob. Aji, ephale jabolisu mane aji picnic ase mane amar special picnic eta ase take apnalo koislo je next bogibilot picnic dekhom boli picnic kwa take amar gymor mane staff khini hoy gymor sobor logote mane ami picnic eta jabolisu take etia mo ulabolisu ghor pa এতিয়া বাইখন উলিয়াই ল'ম পটকনে বাইখন উলিয়াৰ পিছত আৰু যামগৈ আজি মই আগত গোটেইখিনি ৰখি আছে তালৈকে যাম তাৰপিছত মোৰ ভিডিঅ'খিনি দেখাই গৈ আছোঁ লাষ্টলৈকে অলপ অলপ বৰষুণো দি আছে তাকে ভাবিছোঁ আৰু বৰষুণটো নিদিলে হয় আৰু এইকেইদিন বহুত দিন হ'ল বৰষুণ দিয়া নাই তাকে আজি ৰাতিপুৱা বা অলপ অলপ চিপচিপকৈ পেলাই আছে বৰষুণ তাকে এতিয়া অলপ কমিলে বাৰু এবাৰ মোৰ লগত সৌৰভ নাযায় সি ঘৰতে থাকিম বুলি ক'লে আৰু লগত কোন কোন যাব চব দেখুৱাই যাম আৰু তাত কি কৰিম চব দেখুৱাই যাম আপোনালোকক এ দাস বাইকখন উলিয়াই ল'লোঁ এইখন বাইক আৰু মোৰ লগত আছে হগিম ৰাজ ই পূৰা জিম মাৰে বডি পূৰা বনাই আছে ই আমাৰ ভতিজা এইখন বাইকখন অলপ মহাই ল'লোঁ বৰষুণৰ এতিয়া অলপ অলপ ৰ'দটো ওলাইছে ভাল লাগিছে এখন বাইকখন গামোচা থাকিব জানে আপোনালোকে গামোচা মেইন এই দাস ওলালোঁ ওলাই গৈছোঁ আৰু বাইক এইডোখৰ লাহে লাহে গৈছোঁ আমাৰ গলিটো গৈছোঁ আৰু সেইটো আমাৰ চাইজক চব দেখাই গৈছোঁ গলিটো পৰা ওলালোঁ আমাৰ গলিটো পৰা ওলালোঁ এই দাস সেইটো আমাৰ কুকুৰটো মোৰ আগুৱাবলৈ আহিছে আমাৰ কুকুৰ হয় তাৰ নাম ডগি তাকে নেশ্যনেল হাইৱে'ৰ ওচৰ পালোহি সেইটো আমাৰ গলিটো এতিয়া যাবলৈ আছোঁ ইয়াৰ পৰা একেবাৰে জিমৰ ওচৰ লগ পাই আছোঁ বোলক মই এই তাত জিমৰ ওচৰ পালোহি এতিয়া তাইৰ লগতে আছে এজন সেইজনো যাব আমি লগতে যাম আৰু কিছুমান ওপৰত আছে আৰু কিছুমান বজাৰ কৰিবলৈ গৈছে তাকে জিমৰ ওচৰ পালোহি এতিয়া ইয়াৰ পৰা ওলাই দিম আৰু তাকে সিহঁতিও আহি লওক কেনেকুৱা লাগিছে যাম ভাল লাগিছে বহুত দিনৰ মূৰত বহুত দিনত যাম বুলি ভাবিছোঁ সেইকাৰণে যামগৈ আৰু ইয়াৰ পৰা আৰু ওপৰতো আছে চব আছে বৌ বহি আছে এইবাৰ আমাৰ বন্ধুবোৰ ৰখি আছে চব একদম জিম মাৰি হাত ডাঙৰ ডাঙৰ কৰিছে মজা বডি দেখা দিয়ে গৰম এই পকিমন অঁ পকিমন নহয় পচন্দিত পচন্দিত এইযে আমাক পকেন নাযায় এতিয়া বেয়া লাগিছে এতিয়া যাব লাগিছিলে বেছি ভাল লাগিলে হেন অঁ বাই বাই এতিয়া ঘৰলৈ যায়গৈ আমি এতিয়া যাব লৈছোঁ ইয়াৰ পৰা দেই চব ৰখি আছে এয়া বৌ এইটোলোমণি পিন্দা এইফালে অঁ ইয়াৰ পৰা আমি যাব লৈছোঁ একদম বগীবিল বগীবিল এইফালে আমাৰ দাদা অঁ এতিয়া বাইকখনো জিমৰ পিছফালে থৈ দিম এইফালে থৈ দিম বাইকখন থৈ পিনি আৰু এই গাড়ীখনত যাম আমি পিকনিকটো খাই আহোগৈ আৰু ফূৰ্তি কৰি আহোগৈ কি কি হয় চব দেখাই যাম অঁ খ্ৰীষ্টমাছো পৰিছে আজি তাকে ডাবল ধামাকা এইফালে পূৰা জাম লাগি আছে চব গাড়ী এইখনতে যাব লৈছোঁ আৰু মৰাণ টাউনৰ মাজত পূৰা ভিৰ হৈছে জাম লাগি আছে এতিয়া আমি ইয়াৰ পৰা ওলাই গৈছোঁ আমাৰ ইয়াৰ দাদা এইখনে তেওঁৰ গাড়ী হয় এইফালে এইফালে যায় বুলিছে এইফালে যায় চালিয়া আজি টাউনত পূৰা ভিৰ হৈছে দেওবাৰৰ কাৰণেও আৰু খ্ৰীষ্টমাছৰ কাৰণেও পূৰা ভিৰ হৈছে তামাম ভিৰ হৈছে ইয়াৰ পৰা পূৰা ভিৰ লাগি গৈছে একদম আমি জাষ্ট ইয়াত পিঞ্জা ঘৰ ওচৰ পালোহি এতিয়া ইয়াত দুটামান বস্তু আছে তাকে বস্তু এই ভানখনতে উঠাই ল'ম বজাৰখন খুলি ল'লোঁ এতিয়া নামি লৈছোঁ ইয়াৰ পৰা মজা মজা নামক বস্তুকেইটা উঠাই ল'ম পূৰা একদম উঠাই পিনি আৰু যামগৈ আৰু এতিয়া আৰু ইয়াৰ পৰা এই আমাৰ দুলুমণি একদম খাই খাই পূৰা শকত হৈ গৈছে দিনক দিনে উঠাই লওঁ ন পটাপট এই আমাৰ পিঞ্জা দেই এইটোৱে পিঞ্জাহঁতৰ ঘৰ তাৰপিছত এইখিনি বস্তু ইটা গোটেইখিনি ইটা উঠাব নি কি আছে কেৰাহী কেৰাহী দুখনমান আছে কেৰাহী লৈ যাম ইয়াৰ পৰা আমাৰ পিঞ্জা উলিয়াইছে অঁ এখনে ন কেৰাহী লৈ গৈছোঁ পূৰা দুলমণি হাঁহি ক'বই পৰা নাই খাই খাই পূৰা শকত হৈ গৈছে আমিও ইয়াৰ পৰা এতিয়া ওলাব লৈছোঁ আহি আছে দাদাকেইজনৰ পিছফালে সেই ভানখনত বস্তুবিলাক ভৰালোঁ এতিয়া আমি এইখনত যাম আৰু বহেঁতি হাঁহিখনত যাব ৰাস্তাতে বৰষুণ দিলে বহুত ডাঙৰ বৰষুণ দিলে লেপেট কটা এইডোখৰতে বৰষুণ দি দিলে পূৰা আমি পাইছোঁ বগীবিল বগীবিলৰ ওপৰত
আমি এতিয়া আকৌ ইয়াৰ পৰা যাব লৈছো, মানে আগত গৈ এফালে গৈ এফালে সোমাই দিম, তাতে পিকনিক প্লেচটো আছে, তাত আৰু পিকনিক কৰি পূৰা এনজয় কৰিম, আৰু যিমান পাৰো পূৰা এনজয় কৰিম। আপোনালোকে চাই থাকিব, একদম আমাৰ দায় একদম বহিলে, ঠাণ্ডা লাগিলে বোলে পূৰা ভিতৰত সোমাই ল'লে, এতিয়া চবে ফটো মাৰি হৈ গ'ল, এতিয়া হেৰি আগত গ'ল, এতিয়া দীপাংকৰ সোমাব, এতিয়া মই বিজয় এফালে আহিলোঁ, এতিয়া তলে দি যাম, তলে দি গৈ পিনি আৰু লেফ্ট চাইডে আকৌ সোমাই দিম, আকৌ এইফালে আহি আকৌ ৰাইট চাইডে সোমাব লাগিব, এতিয়া আমি এইফালে গৈ একদম ৰাস্তা খাতৰা দেই। এতিয়া আমি গাড়ী পৰা নামিলো, এই জাষ্ট বৰষুণ দিছে, অলপ যাব লাগিব, হেৰিডোখৰত ঘৰ এটা আছে, তাতে এইডোখৰত ঘৰটো আছে, তাতে সোমামগৈ, এতিয়া বৰষুণ দিছে আৰু প্লেচডোখৰ চাম, কোনডোখৰ পিকনিক খাম, বৰষুণৰ বতৰ বহুত গেলা কৰিলে, বতৰটো কৈছোঁ নহয়, খেতি কৰিছে চাই যাওক। এইডোখৰত আমি ঘৰ কি ধুনীয়াকৈ চাংঘৰ বনাই থৈ দিছে, চব আমাৰ গাড়ীবোৰ ইয়াতে পাৰ্কিং কৰিলোঁ, আমি অহাখন এইখন আৰু বাকীখন এইকেইখন মানে এইখনে চাই দিয়া, ক'ত চাই আছা, এতিয়া আমি বস্তুখিনি নমাই ল'মগৈ আৰু, টুপি চুপি লগাই গৰম, ঠাণ্ডা লাগিছে, ঠাণ্ডা লাগিছে, গৰম মানুহ ঠাণ্ডা লাগিছে নাপায় দে এনে ক'বলৈ, আমাৰ বৌ আমাৰ মন মাৰি আছে ঠাণ্ডাৰ কাৰণে মন মাৰি আছে বোলে বৌ আমাৰ, কি আনিছা চিপছ নেকি, চিপছ চিপছ লৈ আহিছে খাবলৈ উলিয়ালে, সেইকাৰণে খাই খাই শকত হৈছে, অঁ আমি য'ত আহিলোঁ এতিয়া দেৱজিত দা হ'ব, মানে ইয়াতে আগৰ আগৰ পৰা ইয়াতে হ'বা, ইয়াতে হ'বা ন, অঁ বহুত মজা লাগিছে দেই পৰিৱেশ, প্ৰথম আহিছোঁ এইডোখৰলে, বহুত ভাল লাগিছে, আমাৰ খানা যে ইয়াতে বনোৱা হ'ব, একদম স্পেচিয়েল খানা ইয়াতে, আমাৰ ভিনদৈ ঠিক কৰি আছে, দেৱজিত দাই তেল আনিয়ে, কেৰাচিন তেল আছে ইয়াত, চাংঘৰত উঠিছোঁ দেই মজা, এইডোখৰ পৰা উঠি যাম, জোতা নোখোলো, এইডোখৰ পৰা চাম ভিতৰত কি কি আছে, কি পুৰি আছে মাংস, উঠি গৈছো দেই চাইছো, ওপৰত উঠি নামিবই পৰা নাই, চাই যাওক চবে, দুলো মানে কি হৈছে, মই জাষ্ট অলপ ওলাই আহিলোঁ, অলপ পিকনিক যোনডোখৰত মানে আমি খানা বনাইছোঁ এইডোখৰ জেগাৰ পৰা অলপ ওলাই আহিলোঁ, এতিয়া মই বাহিৰৰ অলপ বেকগ্ৰাউণ্ডৰ ভিউখিনি দেখাই দিছোঁ আপোনাক, দূৰৰ পৰা দেখাইছোঁ চাংঘৰটো কোনডোখৰত আছে, তাৰপিছত এইডোখৰ বগীবিলৰ পাৰে হয় চাগে, মানে ব্ৰহ্মপুত্ৰৰ কিনাৰৰ পাৰ, ফুৰিবলৈ হা বিস্কুট লৈ যা, বিস্কুট লৈ গৈছে আমাৰ বাইদেউকেইজনী, আমি এইডোখৰ চব চব লোকেশ্যন, এইখন ইমান ধুনীয়া ভিউ, কিমান ধুনীয়া পৰিৱেশ, আপোনালোকো আহিব, বহুত ধুনীয়া প্লেচ, আকৌ এবাৰ দেখাই দিছোঁ চব কি ধুনীয়া, এইফালে খেতি কৰিছে কিবা, কি খেতি জানো, দাদাকেইজনহে গম পাব, একদম পুৰা নিজান পৰিৱেশ, ৱাও, আমি এইফালে আহিলোঁ, এইফালে আহি ইয়ালৈ গৈছোঁ, আমাৰ দুলুমণি বাইদেউ পুৰা ব্যস্ত হৈ আছে পিঁয়াজ ধোৱাত, চাই যাওক, এইফালে পিঁয়াজ কাটি আছে আমাৰ বৌ আৰু দুলুমণি পুৰা ব্যস্ত হৈ আছে, অঁ এইফালে পিঞ্জা পুৰা ভাত আনি আছে, মজা, এই আমাৰ দীপাং কথা, সবফালে চাই যাওক আপোনালোকে, এই আমাৰ ভাৰ্গৱে আজি মাংস বনাবলৈ লৈছে, এতিয়া আমি ওপৰৰ পৰা অলপ তললৈ আহিছোঁ, তলৰ ভিউখিনি দেখাম, এতিয়া নাৱতো উঠিব লৈছোঁ, তাকে নাৱত উঠা ভিডিঅ'খিনিও দেখাম, চব দেখাই যাম বলক, চব চাই যাওক, মই নাৱত উঠিব লৈছো, এয়া ইয়াতে বহি লওঁ দেই, হ'ব
আজক মই নাওত উঠিছো বর্তমান এয়া আমাৰ দেৱজিতাই চলাইছে আমি এটা নাওত গৈ আছো কত গৈছো একদম মস্তিকে এয়া আমাৰ দেৱজিতা আৰু আমি এই দহতে পিকনিকটো খাম এই দহতে পাৰ্টিটো হ'ব তাৰপিছত আপোনাক সব দেখাই গৈছো আমি এতিয়া একদম মাজত আমি গৈছো লাহে লাহে আমি এতিয়া এডোখৰ ঘূৰিছো বেছি আগলৈও নাযাওঁ সব দেখাই গৈছো আকৌ পুনৰ চাই যাওঁ আপোনালোকে বহুত ভাল লাগিছে দেই প্ৰথম উঠিছো এনেকে নাৱত এতিয়া আমি আকৌ বেগ গৈ আছো তালৈকে গৈ আছো চাওক এই পিছফালে আমাৰ দীপাংকৰ পূৰা উঠো উঠো গৈ আছে ৰখি আছে একদম এতিয়া চলাটো পূৰা কষ্ট হয় ন ভাগৰ লাগে নালাগে নমা ভাগ নাই লগা জিম মাৰি আছে যে কেতিয়াও ভাগৰ নালাগে যে এতিয়া আমি আকৌ তললে মানে তালে জেগালে গৈ আছো লাহে লাহে নামিছো চবে খাইছে পাৰ্টিটো এতিয়া হৈছে খোৱাটো হেল্ল' বৌ কিবা এটা খাই নামালে মজা ন মজা আমি এতিয়া খাব লৈছো তিনিটা এইবিলাক চাই দিয় খানা খোৱা ষ্টাৰ্ট হ'ব দিয়া মোৰ খানা আহি গ'ল চাই যাওক আপোনালোকে টিপ টপ আমি ইয়াৰ পৰা এতিয়া যাব লৈছো মানে গৈ আছো তাকে গাড়ীত উঠিও গৈ আছো এইফালে পিঞ্জা বহিছে আমাৰ পিঞ্জা তাৰপিছত এইফালে দীপাংকৰদা অকলে বহিছে গোহাঁইদা এতিয়া আমি গৈ আছো বৰ্তমান এইফালে ভিডিঅ' ফটো মাৰিছো অহা টাইমত একদম ধুনীয়া ছুটা ল'লো ৰাতি অহা টাইমত ভিডিঅ' এটা ল'লো তাকে ইয়াৰ পৰা বগীবিল ব্ৰিজৰ ওপৰত আমি দেখি আছো গাড়ী আহি আছে পুৰা পুৰা ৰিক্সা জেগা কৈছিলো যে আগৰ ভিডিঅ'টো মোৰ চাই যাব পাৰে আমি এতিয়া ইয়াৰ পৰা যাব লৈছো এতিয়া আমি ইয়াৰ পৰা ওলাব লৈছো ব্ৰিজৰ পৰা তাত বগীবিল ব্ৰিজ আকৌ লগ পাম আকৌ নেক্সট আহিম বহুত ভাল লাগিলে ভাল লাগিলে বহুত ভাল লাগিলে আকৌ আহিম দিনৰ পোহৰ আহিম চব দেখাই যাম তলত কি কি আছে চব দেখাই যাম এতিয়া আন্ধাৰ হ'ল যে সেইকাৰণে বহুত দেৰি হৈ গ'ল সেইকাৰণে ভাবো পোৱা নাই আপোনালোকক এতিয়া আমি গৈ আছো আৰু বৰ্তমান এতিয়া আমি আকৌ গাড়ীৰ ভিতৰত উঠিলোঁ এতিয়া ডাইৰেক্ট ঘৰ যামগৈ আৰু মাজত কি কি পাম চব দেখাই যাম চাই যাওঁ একদম শেষলৈকে চাই থাকিব দেই গাড়ীখনটো অলপ তেল ভৰাই লৈছোঁ তাকে ইয়াতে ডিপতে সোমাই ল'লে গাড়ীখনৰ অলপ তেলটো কম হৈছিলে সেইকাৰণে তেলটো ভৰাই লৈছোঁ অলপ চাই যাওঁ আপোনালোকে তাৰপিছত ইয়াৰ পৰা ডাইৰেক্ট ঘৰ যামগৈ আৰু কি জানো জেগা পটককৈ ধৰিব নোৱাৰিলোঁ ৰান্ধা হ'ল মই এই জাষ্ট ঘৰ আহি পালোহি মানে অলপ আগত পালোহি তাকে বহুত দূৰ গ'লোঁ বহুত ভাল লাগিলে আপোনালোকে চাই কেনে পালে মোক কমেণ্ট বক্সত জনাব তাকে আহি পিনি লগালোঁ ভিডিঅ' দোকানো হ'ল ফ্ৰেছ চ্ৰেছ হৈ পিনি দোকান এখনলৈ গ'লোঁ তাকে আহি পিনি আৰু এতিয়া ভিডিঅ'টো ইমানতে সমাপ্ত কৰি ল'লোঁ আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনে পালে লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব অ'কে বাই গুড নাইট